নমস্কাৰ প্ৰিয় দৰ্শক আপোনালোক সকলোকে মোৰ এই চেনেল SD ব্লগলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকক স্মাৰ্ট প্ৰিপেইড মিটাৰৰ বিষয়ে ক'বলৈ লৈছোঁ ইতিমধ্যে চাগে বিভাগৰ ফালৰ পৰা আপোনালোকৰ ঘৰত এই নতুন স্মাৰ্ট প্ৰিপেইড মিটাৰ লগোৱাৰ কাম সম্পূৰ্ণ হৈছে গতিকে আহকচোন ভিডিঅ'টি চাওঁ প্ৰথমতে চাওকচোন এই মিটাৰ কেইটা চিনিব পাৰিছেনে হয় এইকেইটা হ'ল পুৰণি পোষ্টপেইড শক্তি মিটাৰ এই মিটাৰবোৰত কোনোবা এটা মাহত খৰচ কৰা বিদ্যুতৰ বিল তাৰ পিছৰ মাহতহে পোৱা গৈছিল অৰ্থাৎ আপোনাৰ ঘৰলৈ বিভাগৰ ফালৰ পৰা এজন মিটাৰ ৰিডিং লোৱা কৰ্মচাৰী আহে আৰু তেওঁ মিটাৰ ৰিডিং টুকি লয় আৰু আপোনাক বিলখন দিয়ে এই ক্ষেত্ৰত আপোনাক দিয়া বিলখনৰ শুদ্ধতা কৰ্মচাৰীজনৰ বিচক্ষণতাৰ ওপৰত নিৰ্ভৰশীল পুৰণি পোষ্টপেইড শক্তি মিটাৰসমূহৰ বহুতো আসোঁৱাহ আৰু অসুবিধা আছিল ইয়াৰ পিছত আহে প্ৰিপেইড শক্তি মিটাৰ এই প্ৰিপেইড শক্তি মিটাৰসমূহ অনলাইন ৰিচাৰ্জ কৰিব পৰা আছিল যদিও সম্পূৰ্ণ স্বয়ংক্ৰিয় নাছিল আৰু অৱশেষত শক্তি খণ্ডৰ সংস্কাৰ ঘটোৱাৰ বাবে আহিল স্মাৰ্ট প্ৰিপেইড মিটাৰ এই স্মাৰ্ট প্ৰিপেইড মিটাৰত থাকে এখন ডিজিটেল ডিসপ্লে পাৱাৰ ইনপুট আউটপুট চেনেল আৰু এখন NIC কাৰ্ড অৰ্থাৎ নেটৱৰ্ক ইণ্টাৰফেচ কাৰ্ড স্মাৰ্ট প্ৰিপেইড মিটাৰসমূহ সম্পূৰ্ণ স্বয়ংক্ৰিয় আৰু মানৱীয় হস্তক্ষেপ অবিহনেই এই মিটাৰবোৰে বিলিং কাৰ্য সম্পন্ন কৰে প্ৰিয় দৰ্শক স্মাৰ্ট প্ৰিপেইড মিটাৰসমূহ নতুন প্ৰজন্মৰ শক্তি মিটাৰ যিয়ে আপোনাক আপোনাৰ বিদ্যুতৰ ব্যৱহাৰৰ বিষয়ে জানিবলৈ দিয়ে আৰু মানৱীয় হস্তক্ষেপ অবিহনেই সিস্টেম নিৰীক্ষণ আৰু বিলিং চলোৱাত সহায় কৰে প্ৰিয় দৰ্শক এই স্মাৰ্ট প্ৰিপেইড মিটাৰসমূহে বাৰু কেনেকৈ কাম কৰে জানিবলৈ মন নাযায়নে আহকচোন থুলমূলকৈ চাওঁ এই স্মাৰ্ট প্ৰিপেইড মিটাৰত থাকে এখন ডিজিটেল ডিসপ্লে আৰু এখন NIC কাৰ্ড অৰ্থাৎ নেটৱৰ্ক ইণ্টাৰফেচ কাৰ্ড এই নেটৱৰ্ক ইণ্টাৰফেচ কাৰ্ডখনে আপোনাৰ মিটাৰটোক বৈদ্যুতিক খুঁটাত লগাই ৰখা কমিউনিকেশ্যন ডিভাইচৰ লগত সংযোগ স্থাপন কৰে আৰু আপোনাৰ ঘৰৰ বিদ্যুৎ ব্যৱহাৰৰ সম্পূৰ্ণ তথ্য এই কমিউনিকেশ্যন ডিভাইচৰ জৰিয়তে শক্তি খণ্ডৰ ডাটা চেণ্টাৰ বা কাৰ্যালয়লৈ প্ৰেৰণ কৰে প্ৰিয় দৰ্শক এই স্মাৰ্ট প্ৰিপেইড মিটাৰৰ সুবিধাসমূহনো কি আছে চাওঁচোন আহক স্মাৰ্ট প্ৰিপেইড মিটাৰৰ ক্ষেত্ৰত মোবাইল এপ্লিকেশ্যন ব্যৱহাৰ কৰিয়েই আপুনি আপোনাৰ ঘৰৰ বিদ্যুৎ ব্যৱহাৰৰ সম্পূৰ্ণ তথ্য লাভ কৰিব পাৰিব আৰু আপুনি আগতীয়াকৈ আপোনাৰ বিদ্যুতৰ একাউণ্ট ৰিচাৰ্জ কৰিব পাৰিব স্মাৰ্ট মিটাৰে আপোনাৰ বিদ্যুতৰ ৰিডিং ডিজিটেলভাৱে কাৰ্যালয় বা ডাটা চেণ্টাৰলৈ প্ৰেৰণ কৰে আৰু এই ক্ষেত্ৰত মানৱীয় ভুল হোৱাৰ কোনো প্ৰশ্নই আহিব নোৱাৰে স্মাৰ্ট মিটাৰ ব্যৱহাৰে শক্তি খণ্ডক উন্নতমানৰ বিদ্যুৎ যোগান ধৰাত সহায় কৰে কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আহকচোন প্ৰিয় দৰ্শক এই প্ৰশ্নকেইটি চাওঁ 1 নম্বৰ স্মাৰ্ট বা প্ৰিপেইড মিটাৰৰ বাবে বিদ্যুতৰ মাচুলৰ পৰিৱৰ্তন হ'ব নেকি প্ৰায় সকলোৱে এই প্ৰশ্নটি কৰা দেখা যায় ইয়াৰ উত্তৰত কওঁ যে স্মাৰ্ট প্ৰিপেইড মিটাৰৰ বাবে বিদ্যুতৰ মাচুলৰ কোনো পৰিৱৰ্তন নহয় 2 নম্বৰ প্ৰশ্ন স্মাৰ্ট প্ৰিপেইড মিটাৰ লগোৱাৰ পিছত আমাৰ ঘৰৰ বিদ্যুতৰ বিল বৃদ্ধি পাব নেকি উত্তৰটো হ'ল যে স্মাৰ্ট প্ৰিপেইড লগোৱাৰ ফলত আপোনাৰ ঘৰৰ বিদ্যুতৰ বিল কেতিয়াও বৃদ্ধি নহয় আৰু এটা প্ৰশ্ন স্মাৰ্ট মিটাৰ কেনেকৈ ৰিচাৰ্জ কৰিব পাৰি একেবাৰে সহজ আপুনি বিদ্যুৎ বিভাগৰ সংগ্ৰহ কাউণ্টাৰ আৰু বিদ্যুৎ কেন্দ্ৰলৈ গৈ এই মিটাৰ ৰিচাৰ্জ কৰিব পাৰে বা আপোনাৰ নিকটতম সাধাৰণ সেৱা কেন্দ্ৰ যিবিলাক আমাৰ কমন সাৰ্ভিস চেণ্টাৰ বুলি কওঁ সেই কমন সাৰ্ভিস চেণ্টাৰবিলাকত গৈ আপুনি এই মিটাৰ ৰিচাৰ্জ কৰিব পাৰে ইয়াৰ বাহিৰেও আপুনি বিভিন্ন ধৰণৰ মোবাইল এপ্লিকেশ্যন ৱেবছাইট পেমেণ্ট ৱালেট লিংকড এপ্লিকেশ্যন আদিৰ জৰিয়তে এই স্মাৰ্ট প্ৰিপেইড মিটাৰ ৰিচাৰ্জ কৰিব পাৰে এতিয়া আৰু এটা প্ৰশ্ন আহিল যে আপোনাৰ ঘৰত এই স্মাৰ্ট প্ৰিপেইড মিটাৰ কেনেকৈ লগাব একো চিন্তা কৰাৰ দৰকাৰ নাই এই মিটাৰ বিভাগৰ ফালৰ পৰাই বিনামূলীয়াভাৱে আপোনাৰ ঘৰত লগোৱা হ'ব প্ৰিয় দৰ্শক শক্তি খণ্ডত প্ৰিপেইড স্মাৰ্ট মিটাৰ স্থাপন কৰাটো এক যুগান্তকাৰী পদক্ষেপ স্মাৰ্ট মিটাৰে বিলিঙৰ সংজ্ঞাৰ লগতে শক্তি বিতৰণ ব্যৱস্থাও সলনি কৰি দিছে প্ৰিপেইড স্মাৰ্ট মিটাৰ প্ৰৱৰ্তনে কেৱল অসমৰে নহয় সমগ্ৰ ভাৰতবৰ্ষৰ শক্তি খণ্ডক এক বৃহৎ সফলতাৰ দিশে আগুৱাই লৈ গৈছে ভাৰত চৰকাৰৰ গেজেট অধিসূচনা অনুসৰি
অসম চৰকাৰে 2025 চনৰ ভিতৰত সকলো বিদ্যুৎ সংযোগক স্মাৰ্ট প্ৰিপেইড সংযোগলৈ ৰূপান্তৰিত কৰাৰ উদ্যোগ লৈছে। গতিকে আমি সকলোৱে সহযোগিতা আগবঢ়াই শক্তিখণ্ডৰ এই বৃহৎ সংস্কাৰৰ অংশীদাৰী হওঁ আহক। ধন্যবাদ। প্ৰিয় দৰ্শক, ভিডিঅ'টি চাই কেনে পালে কমেণ্ট কৰি জনাবচোন। আপোনাৰ পৰামৰ্শই আগুৱাই যোৱাত মোক সহায় কৰিব। পুনৰবাৰ আপোনাক ধন্যবাদ জনাই সামৰিলোঁ।